টাইপিং সে সিম্পল এখন ছবি নীরব চৌধুরী আপনার সাহিত্যিকজনের একটা সূতিগন্ধ আধার নির্মিত ভূলছবিখানের নাম হব সিম্পল ওকে আর ভূলছবিখানের গান গান শুনে তিন হাত ঈশ্বর দিলে কোনো বাস নকরে একটা ক্লু দিমি ক্লু হল ফার্স্ট অ্যাংলো ইন্ডিয়ান এমপি ফার্স্ট অ্যাংলো ইন্ডিয়ান এমপি অফ ইন্ডিয়ান পার্লামেন্ট অ্যাংলো ইন্ডিয়ান মানে নয় অ্যাংলো ইন্ডিয়ান মানে আমি কি বলবো এটা মানে ভারতের মানুষ কিন্তু বাইরে বাইরের পর যখন মানুষ আসে আইরিশ যখন মূল আছে এই মানুষ সিনেমা হলের নাম দিই আর কানেকশন তো কি কানেকশন আপনার ভাই পাইব নি নাম তো সামিলি নহয় ইমান বেয়া প্রথম জন আছে জর্জ বেকার আর জর্জ বেকার সামিলি নেমসা হল বা পুলিশের রোল এটা করেছিল তো প্লাস সম্পূর্ণ এই নামাজও একটা ডাঙর মাছ মাছটো বালির ভিতরত থাকে ঠিক আছে এই ডাঙর মাছ এটার কথা কৈছো মাছটো বালির ভিতরত থাকে ওকে এই মাছটোর কথা আজি আমি কিয় ডিসকাস কৰি আছো কৈছো ইবাৰ কাৰণ এই মাছটোৰ কথা আমি ডিসকাস কৰি আছো কিয় এটা প্ৰকাণ্ড মাছ মাটিৰ তলত থাকে ওকে Why are we discussing about Namazu in today's quiz? Okay. মানে লোক বিশ্বাস মতে এই নামাজু নামৰ যিটো প্ৰাণী এইটো মাছটো মাটিৰ ভিতৰত থাকে চেণ্ডৰ আৰু মাটিৰ ভিতৰত থাকে অ'কে থ্ৰী টু ওৱান তিনি তিনি তো মানে রিসেন্টলি জাপানের একটা বহুত কারণ উপকৃত আর সো নামাজু নামৰ মাছটো মাটি তলে থাকা বুলি কয় আর কেতিয়াবা যদি মানে প্ৰথমে নাম হয় যে কাটি গবে ওয়াও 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 ওয়াট ইজ আনসার লেটস সি দ্য আনসার লেটস সি দ্য আনসার ফর ইয়া ব্রিলিয়েন্ট আনসার আনসার অফ দ্য কুইজ মানে কি হয় জাপান দেখি সময় দেখাটা অভিমত হয়েছে যে জাপান বিশ্বাস করা হয় এই নামাজু নামৰ মাছটো যেটা গাতো লড়ায় তেতিয়া তাত ভূমিকম্পৰ সৃষ্টি হয় আৰু যিহেতুকে এইকেইদিন 200-300 ভূমিকম্প হৈ আছে দেট ইজ দ্য কাৰেক্ট এনচাৰ বেষ্ট এনচাৰ অফ টু দিছ কুইজ ইন দি ক্লাছ 10 এইটো কাৰণে নহয় এইটো লোকবিশ্বাস এইটো লোকবিশ্বাস আমি যে আমাৰ উৰি উৰি দিলে ভূমিকম্প নোহোৱা হৈ যায় নি তেতিয়াহ'লে এইটো লোকবিশ্বাস যে নামাজু নামৰ কোনো ক্ৰিয়েচন নাই এইটো এক্সেপ্ট হৈ ক্লোৰ পিপল বিলিভ যে এইটো যেতিয়া গাটো লড়াই দিয়ে সেটা ভূমিকম্পৰ সৃষ্টি হয় আৰু এইকেইদিন চাগে নামাজো অলপ বেছি মন যায় আছে নেকি গাটো ক্লিয়াৰ কৰিবৰ কাৰণে যা নহওক দিয়ে কৈছোঁ টিম ডি অ'কে গুড এনচাৰ নেক্সট অ'কে মাইজান চাহ বাগিচাৰ সেই সময়ৰ অধ্যক্ষ আৰু ভাৰতীয় চাহ সন্থাৰ অসম শাখাৰ উপাধ্যক্ষ আৰ জি গোৱেলৰ লগত দ্য আসাম ট্ৰিবিউন কাকতখনৰ সম্পৰ্ক কি কৰে আৰু দ্য ছেকেণ্ড পাৰ্ট ইজ হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য আসাম ট্ৰিবিউন প্ৰতিষ্ঠাপক কোন আছিল আৰু এই আৰ জি গোৱেল নামৰ ব্যক্তিগৰাকীৰ লগত এই বাতৰি কাকতখনৰ কি সম্পৰ্ক এটা এটা হ'ব জানিব ঠিক আছে প্ৰশ্নটো হ'ল যে এই ইংৰাজ ব্যক্তিগৰাকী আসাম ট্ৰিবিউনৰ লগত কেনেকৈ সম্পৰ্ক স্থাপন কৰিব পাৰি আৰু দ্য আসাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক গৰাকীৰ নাম চিম্পল বাউন্স ক্লজিং বাই ফ'ৰ থ্ৰী টু ওৱান টিম ডি
Team C. Team B. তেখেতে দিছিল মানে রাধা গোবিন্দ বৰুৱা, রাধা গোবিন্দ বৰুৱাই দিছিল, রাধা গোবিন্দ বৰুৱাই ইমান পড়ব নালে একদম সিম্পল কোয়েশন। 1905 চনত রবীন্দ্রনাথ টেগোরে কোন উৎসব আরম্ভ করেছিল হিন্দু মুসলিম সকলের মাজত বিভেদ নোহোৱা কৰিবৰ কাৰণে? 1905 চনত কি হয়েছিল? আর পার্টিশন অফ বেঙ্গল ন, তো রবীন্দ্রনাথ টেগোরে কোন উৎসব আরম্ভ করেছিল হিন্দু মুসলিম সকলের মাজত যাতে কনফ্লিক্ট নহয়? দুর্গা পূজা নহয়, দুর্গা পূজা কিনে দুর্গা পূজা আগের পরে চলে আসছে। বিহু রবীন্দ্রনাথ বিহুর আর মনে করেছে শেষ করে দিবা মানুষ হয়ে উপর এই কি সব কবিরা তো বই চালু নাই সব ইট লিভ ইন মাই জয় দ্যান ব্লুমস in the spring night buds and blooms like a raksha bandhan on the future's hand. So raksha bandhan jame celebrate koru eto aramani Rabindranath Tagore korisil jeta takete shanti niketan kiya aramani korisil apuna uttor ta kono khela bole next yes yeah next question simple identify the statue সিম্পল আইডেন্টিফাই দ্য স্ট্যাচু সহজ প্রশ্ন না এই স্ট্যাচুটো আইডেন্টিফাই করব লেখা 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 নিজে উত্তরটো নাজানা তুমি চোৱা, তুমি এটা কথা নেক্সট কুইজৰ কাৰণে কামত অহাৰ কথা আছে, তুমি যে আৰ্টিষ্ট বুলি কৈছা তোমাকতো নম্বৰ মই নিদিওঁ, তুমি তাতকে নাজানা বুলি ক'লে হয় কাৰণ তোমাৰ কাৰণে সেই নম্বৰটো ক'লে যি নহওক উত্তৰটো চাই লৈছো আমাৰ আন কোনো নহয় গৌৰৱজী জীৱন শিল্পী আদ্য শৰ্মা আমি এই প্ৰশ্নৰ একেলগ পূৰণ কৰিছোঁ আজি ক্লাছ 10 টু টিম ই এণ্ড ক্লাছ 10 টু টিম এ
নলকারি মানুষ এত সব চিন্তা করলে কেন কি হবে? Bounce back in the bounce closing 5 4 3 2 1 okay in A master copy challenge kiman ho hai. গানটো মোৰ বিৰাট ফেভৰেট গান। এইটো পাওঁ পাওঁ আৰু কোনোবাই কি আহি গানটো শুনা নাই, চিনেমাখন চোৱা নাই, ঠিক আছে অ'কে হাই নক তিন এফ প্রথম কোনটো গান গানে চিনি পাবো গান এইটো আগতে বিখ্যাত কোনটো গানে যাচ্ছে মাইনাস ফাইভ হয় না, মাইনাস ফাইভ আর মাইনাস ফাইভ ওকে ওকে জর্জ জোসেফ ক্যামেল নামৰ এজন খ্ৰীষ্টান মিছনাৰী আছে, ঠিক আছে। তো তেখেতে খেতি বাণিজ্যৰ যিবিলাক গছ গছনি তাৰ ওপৰত কিতাপ লিখা প্ৰথমগৰাকী ব্যক্তি, ঠিক আছে। এতিয়া মোক ক'ব লাগে কোনটো ফ্লাৱাৰিং প্লেণ্ট মানে ফুল থকা যিটো উদ্ভিদ তেখেতৰ নামেৰে চাইণ্টিফিক নেমটো তাৰ দিয়া হৈছে, অ'কে। তেখেতৰ নাম হ'ল জোসেফ ক্যামেল, অ'কে। পানী প্লেন নামটো
দা পিক্টোগ্রাফিক ডেসক্রিপশন অফ ভাব, মানে শব্দরে কিবা এটা বস্তু বুঝা হয়েছে, তোমাকে ওসর পাস পা আর মো কলেজ কি বুঝা হয়েছে, মানে একো নক কি চলি আছে, ইন বি পাম মাইনাস ফাইভ টু ইন বি ব্রিলিয়েন্ট প্লাস টেন টু ইন এ ইন বি ইচ্ছে দে বিখ্যাত গোল এটা বহুত মানে বহুত দূরণির পর টিকিট কাটি আহি এই আর্ট ক্লাবটা চাব ইয়াত কি হয় হোয়াট ইজ দিস এরেঞ্জমেন্ট ফর এই সারিখনে স্টেইনলেস স্টোর কেনে কেন মারি হয়েছে কিয় হোয়াট ইজ দ্য ইউজ ইয়াত মানে এখন কথা আছে এখন কথা আছে হ্যাঁ কথা মানে সারিখডাল স্টিলর পোস্ট ফুটা আছে এটাও স্টিলর পোলর উচ্চতা 20 মিটার আর দুটা স্টিলর পোস্টর ডিফারেন্স 20 মিটার মানে যথেষ্ট ডর কথা এখন মোক কব লাগে বহুত দূর দূরণির পর মানুষ তাত কিনা বস্তু চাব যায় কিয় যায় এই কথা কিয় যায় মানুষ কি মিউজিয়াম বা কি আর্ট ওয়ার্ক বুলি কোৱা বুঝি পাইছে কষ্ট হয়ে in C, would you guys have? Okay. Bounce thrown in 5, 4, 3, 2, 1. Here to be C. Oh, no, no, no. Then, that's the number of people that you can. Inverse number, just, and I'm going to metaphor used to, who are drawn to that. মানে ইয়াত কি হয় কিয় মানুহে এখন পথাৰত চাব কি চাব মানে মোৰ মতেদি ইয়াতে যোনবিলাক পইণ্ট আছে সেইবিলাক পইণ্ট এনেকুৱা কি হয় যেন আমি এটা বেলেগলৈ আহি গ'লে চাওঁ যেতিয়া আমি এটা পাৰ্টিকুলাৰ আহি গ'লে চাওঁ তেতিয়া এটা আমি পিক্সেল এটা দেখা পাম আমি সেইটো ইয়াতো কৰিব পাৰোঁ আমাৰ এইখন কথা মেক্সিকো মানে এতিয়া আমি এইটো মানে ফটোখন চাওঁ তেতিয়া তাত মানে মানে পোট যিখিনি আছে মানে যিখিনি পোট তাত দেখা পায় তাত মানে মানে এনেকুৱাকৈ মানে জেন মৰা হৈছে যে তাত মানে চাৰিব পৰতকৈ মানে নাই ভূত পৰখিনি মানে নহয় অডিয়েঞ্চ
মানে নহয়
সুরত মগন ভয়াল রাখি সুরত মগন ভয়াল রাতি আমি গানটো শুনি লওঁ নেকি, এটা ভাল লাগিব, তুমি চেষ্টা কৰা। তেওঁ কৈছিলে যে আমি গানটো লিখিছিল, তেওঁ কৈছে মই যে এনেকে লিখিলো যে মই উলটি নাহো, সেইকাৰণে চাগে জয়ন্ত হাজৰিকাৰ মৃত্যু হৈছিল, এনেকে কোৱা হৈছিল। আমি আৰু আজি কুইজৰ শেষত দুটা প্ৰশ্ন কৰিম আৰু কুইজখন অন্ত পেলাম। আমি স্কোৰটো কবলে অভিনন্দন ৰিকুৱেষ্ট কৰিছোঁ। এডল 140, বি 24, সি 80.6, ডি 62, ই 37, এফ 28। ঠিকে আছে স্কোর? ঠিক আছে, শেষৰ দুটা প্ৰশ্ন স্কোর কিমান? 80 কিমান? 140 ভাল, 24 ভাল, 80.6 ভাল, 62 ভাল, 37 যদি আপোনালোকে কয় যে আমি অকল নৰ্মেল খেলিম, তেতিয়াহ'লে যদি চিম্পল উত্তৰটো লিখে প্লাছ 10 আৰু 0 মাৰ্ক দিয়ে, তাৰ কাষত বা ডাবল বুলি লিখিলে তাৰে প্লাছ 20 আৰু মাইনাছ 10। অ'কে, যদি তোমালোকে তাত 1 আৰু 2 লিখা, নৰ্মেল লিখা, তাহলে মাইনাছ 9 প্লাছ 10 পাবা। আৰু যদি তুমি তাত কাষত ডাবল লিখি দিয়া, এটা ডি বুলি লিখি দিয়া, ডি, তুমি ইমানে কনফিডেণ্ট এই উত্তৰটো তুমি জানাই যা, তেতিয়াহ'লে প্লাছ 20 পাবা। ডি এটা লিখিব লাগিব যদি বহুত চিয়ৰ নহয়, আমি আজি কুইজৰ শেষৰ দুটা প্ৰশ্ন আগবাঢ়িছো, লিখিব লাগিব দেই। অ'কে, হোৱাট ৱাজ দ্য ইনস্পিৰেচন বিহাইণ্ড দ্য ডিজাইন অফ চিডনী অপেৰা হাউচ? চিডনী অপেৰা হাউচ জানো আমি, এটা ব্লু হল, ব্লু হল ঠাণ্ডাৰ দিনত এই বস্তুটো আমি সবে বুক দেখি আছো, যিটো ইনস্পিৰেচন হয়। ঠাণ্ডাৰ দিন আমি নিজৰ ঘৰত এটা সদায় দেখা পাওঁ, ঠিক আছে? ক্লু, ঠাণ্ডাৰ দিনত এইটো আমাৰ ঘৰত আমি সদায় দেখা পাওঁ, সদায় সদায় মানে কি দেখা পাওঁ, প্রায় সদায়। আৰু শিখৰটো প্ৰশ্ন, মই এটা গান গাওঁ, আগৰটো চিন্তা কৰা হ'ব,
ফাইন এক্সচেঞ্জ কইলা কোনবা ডাবল ড্রাইভারে কেলিয়া পায়। এটা অডিয়েন্স আমার কলম কেটা বাকি আছে, আমি অডিয়েন্স দুটা কলম দিই, ঠিক আছে? এক্সচেঞ্জ করবেন আমি দলে করে আমার সাইড সদায় চোতালত বহি ৰদৰ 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 মানে সূৰ্যৰ তলত দেখাত কেনেকুৱা লাগিছে? ঠান্ডাৰ দিনত কি কৰো ৰদত বহি আৰু বেলেগ কিবা এটা বস্তু খাওঁ? চাওঁ উত্তৰটো চাওঁ। This is indeed a peeled orange. এই কমলাটো এনেকৈ গুচাই যেতিয়া যেনেকুৱা দেখা হয় সেইটো প্ৰায় ছিডনী অপেৰা হাউচটো বেষ্ট। কমলা টেঙা যদি কোনোবাই লিখিছে সেইটো শুদ্ধ উত্তৰ, কমলা টেঙা শুদ্ধ। আৰু শেষৰ প্ৰশ্নটো উত্তৰটো এখন অসমীয়া চিনেমাৰ কথা কৈছিলোঁ 1959। চ' উত্তৰটো মই দিম কিন্তু উত্তৰটোৰ পিছত সকলোৱে হাত চাপৰি বনাই আহিব লাগিব। আৰু উত্তৰটো কি? পুবেৰুণ। পুবেৰুণ উত্তৰটো হৈছে পুবেৰুণ। আৰু এখন উত্তৰ পুবেৰুণত শেষ কৰিব পাৰিছোঁ কুইজখন। ভাল লাগিছে আকৌ এবাৰ পুবেৰুণ টেটামেণ্টত মোক ইয়াত আমন্ত্ৰণ কৰি অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অৰূপ ছাৰ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, একদম মাৰ নিচিনা কেয়াৰ লৈ আছে মোৰ, পানী গৰম পানী চাহ আনি দি আছে। সকলো প্ৰতি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ধৈৰ্যৰে আজি কুইজখন চাই থকাৰ বাবে। মই কিতাপখনৰ এটা বস্তু লিখিছোঁ যে ইউ হেভ টু লুজ দ্য ফাৰ্ষ্ট 50 টু উইন দ্য নেক্সট 100। পঞ্চাশখন প্ৰথমতে হাৰিব লাগিব, তেতিয়াহে পিছৰ 100খন জিকিব পাৰিব। মই তাত বেলেগ পঢ়াৰ ইম্পৰ্টেঞ্চৰ আগত এটা পইণ্ট লিখিছোঁ কুইজ কেনেকৈ কৰিব লাগে, সেইটো হৈছে পৰাজয়ৰ ইম্পৰ্টেঞ্চ। হাৰাটো কিমান ইম্পৰ্টেণ্ট কুইজত মোতকৈ ভালকৈ কোনেও নাজানে। প্ৰথম হাৰিব লাগিব আৰু হাৰি এনেকৈ ইয়াত বহি থাকি পিনে কুইজখন চাব লাগিব, তেতিয়াহে নেক্সট কুইজখন জিকিব পৰা যায়। যদি হাৰি কিনে ইলিংছত গৈ ঘৰত গুচি যোৱা হয় তেতিয়াহ'লে জীৱনত কুইজাৰ হ'ব নোৱাৰে। তো আমি ৰিজাল্ট যেতিয়া চাম, থেংক ইউ, দেট ৱাজ মাই টাইম। আকৌ এবাৰ আমি ৰিজাল্টটো চাই ল'ম। তো আপোনালোকক কৈছোঁ যদি আপোনালোকে কেতিয়াবা কুইজ কৰিব বিচাৰে, অৰ্গেনাইজ কৰিব বিচাৰে বা এনেকুৱা সংক্ৰান্তত কিবা ইনফৰ্মেশ্যন লাগে আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰে, এইটো মোৰ নাম্বাৰ আৰু মোৰ সংখ্যা এইটো। আকৌ এবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। গা বহুত বেয়া, চেষ্টা কৰিছোঁ, পৰৱৰ্তী সময়ত আকৌ লগ পাম বুলি আশা। আৰু কিতাপ যিখিনিয়ে লৈছে তাৰ নাম্বাৰটো মই দিয়া আছে, ফোন কৰি মোক ফিডবেকটো দিলে মই যথেষ্ট ভাল পাওঁ, ঠিক আছে? থেংক ইউ ছ' মাছ। স্ক'ৰটো চাই লওক, টিমে 0, তেওঁলোকৰ স্ক'ৰটো হ'ব আমি টিম এফৰ পৰা আহোঁ। টিম এফৰ স্ক'ৰ এইবাৰ 0, অভাৰ স্ক'ৰ 28। যি নহওক মই বহুত বা শূন্য পাইছোঁ জীৱনত, হোম টিম প্ৰগ্ৰেম তেতিয়ালৈকে নিজৰ টিম হাত চাপৰি বনাব লাগে তেওঁলোকৰ। 3 এইটো কিমান? 0 0 37 37 হাত চাপৰি বনালে তেওঁলোকৰ কাৰণে শুক্ৰ মহন্ত শংকৰদেৱ কেতন নলবাৰীৰ পৰা আহিছে, তেওঁলোকৰ স্কুল এইটো ৰাণ 0 0 62 62 আৰু তেওঁলোক আজি বুঝে বহুতখিনি কথা জানে, মই কথাই গম পাইছো কিন্তু এই কথাখিনি কুইজ কৰিলেহে তুমি খটাব পাৰিবা। মই গম পাইছো তুমি কিছুমান বস্তু পঢ়িছা কিন্তু কানেক্ট কৰিব পৰা নাই, তো পৰৱৰ্তী সময়ত কুইজত লগ পাম বুলি আশা থাকিম। আৰু আমাৰ কুইজৰ অল ফিমেল টিম, ছোৱালী কুইজাৰ একদম নাই অসমত, এজনী বা দুজনীহে আছে, নতুনকৈ আহিছে হাত চাপৰি বজাৰ তেওঁলোকৰ কাৰণে। আজি কুইজৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ ফাৰ্ষ্ট ৰানাৰ্ছ আপ উইথ 100 নো 80.6 80.6 এণ্ড ফাইনেলি উইনাৰ আমাৰ কিমান স্কোৰ? সঞ্জয় গোহাই দিছে, ভাল লাগিছে, 140 140 পইণ্ট। আজি কুইজৰ উইনাৰ হাত চাপৰি বজাৰ তেওঁলোকৰ বাবে বিবেক বৰ্মনৰ স্কুলৰ নামে স্কুল। আমি ছাৰ প্ৰাইজ আজিতো নহ'ব, কালি দিব, মই একদম কুইক কমেণ্ট এটা দিলে হ'ল কুইজখনৰ কথা, ঠিক আছে?
কেনেকুৱা পালে কি কথা, আমি শেষৰ পৰা আহিছো, যদি গালি পাৰিব ঠিক আছে, কেনেকুৱা লাগিল ক'লে অভিজ্ঞতাটো কেনেকুৱা, তিনি ঠিক আছে, তিন দিন লাগিছে, এনজয় কৰিছো, সেইটো এনজয় কৰিছো, একো নাই, যদি কুইজত মিছ নহয় তেনেহ'লেতো কুইজ বন্ধ কৰিব লাগিব এবাৰ। টিম চি বহুত দিন আগৰ পৰা আহিব বুলি কৈ আছিলো, মোক কেনেকুৱা অনুভৱ? তুমি আজি প্ৰথমবাৰ আহিছা কুইজত, তাইক যদি এনেকৈ দহখন কুইজত লৈ আহা এঘাৰ নম্বৰ সময়ত তোমালে সহায় দিব, গম পাইছা? তো পরবর্তী সময় কুইজত দহখন বলে আশা থাকিল, তোমাক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু কেনেকুৱা লাগিল? খুব ভাল লাগিছে, আমি বহুত নতুন নতুন কথা শিকিবলৈ পাইছোঁ, যিবিলাক আমি আগতে জনা নাছিলোঁ সেইবিলাক শিকিবলৈ পাইছোঁ, এতিয়া আমি আমি ভাবিছোঁ যে এইবিলাক কথা যদি আমি ভৱিষ্যতৰ কুইজ কম্পিটিশ্যনবিলাকত ইমপ্লিমেণ্ট কৰোঁ, তো আমি সেইবিলাকে নিশ্চয় আমাক কামত দিব। ধন্যবাদ, খুব ভাল লাগিল, মোৰ মানে ফাৰ্ষ্ট ইণ্টাৰ ডিষ্ট্ৰিক্ট কুইজ কম্পিটিশ্যন হয়, মই মানে সৰু সুৰা কৈছোঁ কিন্তু এইটো ফাৰ্ষ্ট হয়, আৰু মই বহুত কথা শিকিব পাৰিলোঁ, কাৰণ মই মানে শিকাওঁ মই বেছি নাজানো, আৰু আজি বহুত পাৰিলোঁ, আৰু মানে ফুটবলৰ যোনটো ইনফৰ্মেশ্যনটো সেইটো জানিলোঁ, কাৰণ সেইটো জানা নাছিল আগতে। ধন্যবাদ, থেংক ইউ। আৰু এখন উইনিং টিম কি কৰা এটা কমেণ্ট, আৰু বহি নথকা জেগাটো মোৰ বাবে বিশেষ, মই কিয় বিশেষ মই কম কম তোমালে কমেণ্টটো দিব মই কৈ আছো। বিবেকে ক'লে গোটেইখিনি ধৰি আছে, টাইমত আৰম্ভ হৈছে, আৰু চবতকৈ ভাল লাগিছে আপোনাৰ এই ফটোটো, আজি মানে ময়ো উঠি মাৰিম তেনেকুৱাকৈ এটা ফটো, পষ্টটো একদম মানে কি কম আৰু, দিম বাৰু আজি নহয় মোৰ কিতাপখনো আৰম্ভণি এনেকৈ হয় মানে সেইকাৰণে কৰিব বিচাৰিছোঁ, যে নলবাৰীৰ মুকালমুৱাত তৰ্ক কৰিবলৈ যাওঁতে আৰু ভৰি দতৰাত কুইজ কৰিবলৈ যাওঁতে মানে প্ৰথম শাৰীয়ে তোমাৰ ভৰি দতৰা নামটোৰ প্ৰথম শাৰীত আছে, দিব্যই যুক্তি উপস্থাপন কৰিব আহি বহিব লওঁতে আৰু ডুমডুমাত কুইজৰ ফাইনেল ৰাউণ্ড আৰম্ভ হোৱাৰ আগত পানী খাবলৈ উঠি যাওঁতে, ধুবুৰীত তৰ্ক কৰি উঠি আৰু শ্বিলঙত কুইজ কৰি উঠি কতবাৰ এটা প্ৰশ্নৰে মুখামুখি হৈছে, আপুনি ক'ত শিকিছে, তাৰ পাছৰ প্ৰশ্নটোৱে আমাক বিভূজিত পেলায়, আপুনি ক'ত পঢ়িছে, আমি স্পষ্টকৈ কিবা এটা ক'বলৈ অপৰাধ হওঁ, এই গ্ৰন্থখন হয়তো তাৰে আংশিক উত্তৰ হ'ব পাৰিব বুলি ভাবি দুয়ো কলম হাতত তুলি লৈছিলোঁ। বহি থকা মোৰ জীৱনৰ প্ৰথম প্ৰাইজ মানি কুইজ, ডাঙৰ প্ৰাইজ মানি 2014 চনত 3000 টকা প্ৰথম পুৰস্কাৰ, মোৰ সেইখন কুইজৰ সৌভাগ্য জিকা সৌভাগ্য বহি থকা হৈছিল, হয়তো সেই কুইজখন নিজিকিলে আজি ইয়াত মাইকটো লৈ নাথাকিলেহেঁতেন, এইখন কিতাপ নিজিকিলেহেঁতেন, বহি থকাৰ বাকীৰ প্ৰতি মোৰ সদায় মৰম আছে, পৰৱৰ্তী সময়ত আৰু লগ পাম, আৰু আপোনাৰ পৰা কৈছোঁ যদি কাৰোবাৰ কিতাপখন কুইজৰ